RTI কর্মী দুলাল বৰাক অসমলৈ অনাৰ সম্ভাৱনা আজি দুলাল বৰাক ট্ৰেনজিট ৰিমাণ্ডত লৈ অসমলৈ আনিব চৰাইদেউ আৰক্ষীৰ এটা দলে ইতিমধ্যে চৰাইদেউ আৰক্ষী উপপৰিদৰ্শকৰ নেতৃত্বত দিল্লীত বাহৰ পাতি আছে অসম আৰক্ষীৰ এটা দল দিল্লীত দুলাল বৰাক জিম্মাত লৈ শীঘ্ৰেই অসমলৈ ৰাওনা হ'ব চৰাইদেউ আৰক্ষীৰ দলটো দিল্লীৰ পৰা বিমানযোগে ডিব্ৰুগড়লৈ অনা হ'ব RTI কৰ্মীগৰাকীক তাৰ পাছতে ডিব্ৰুগড় বিমানবন্দৰৰ পৰা পুনে পুনে চৰাইদেউ আৰক্ষী থানালৈ অনা হ'ব দুলাল বৰাক বুধবাৰে দিল্লীৰ 23 হাজাৰী আদালতত কৰোৱা হৈছিল দুলালক সম্প্ৰতি দিল্লী আৰক্ষীৰ জিম্মাত আছে দুলাল বৰা যিকোনো মুহূৰ্তত চিল হ'ব পাৰে দুলাল বৰাৰ কাৰ্যালয় বুধবাৰে দিল্লীত গ্ৰেপ্তাৰ কৰা হৈছিল RTI কৰ্মীগৰাকীক পশ্চিম দিল্লীৰ কালৰা হাস্পতালত অসুস্থতাৰ অজুহাত লৈ ভৰ্তি হ'বলৈ চেষ্টা কৰাৰ সময়তে গ্ৰেপ্তাৰ কৰা হয় দুলাল বৰাক সোণাৰী বিজেপি নেতাৰ আত্মহত্যাত সাঙুৰ খাইছিল দুলাল বৰাৰ নাম দেৱজিৎ হাজৰিকাৰ আত্মহত্যাৰ গোচৰত অভিযুক্ত দুলাল বৰা গুৱাহাটী উচ্চ ন্যায়ালয়ে অসম আৰক্ষীৰ পৰা বিচাৰিছে কেছ ডায়েৰী 23 অক্টোবৰত অসম আৰক্ষীয়ে দাখিল কৰিব লাগিব কেছ ডায়েৰী এই ঘটনা সন্দৰ্ভত অৱসৰপ্ৰাপ্ত BDO ৰঞ্জিত বুঢ়াগোহাঁই আৰু পৰ্টেলৰ সাংবাদিক পৰিস্মিতা বৈশ্যফুকনক গ্ৰেপ্তাৰ কৰিছে সোণাৰী আৰক্ষীয়ে দেৱজিতৰ ছুইচাইড নোটত উল্লেখ আছিল 4 অভিযুক্তৰ নাম এই গোচৰৰ আন এক অভিযুক্ত সাংবাদিক ৰফিক আহমেদক অন্তৰ্বৰ্তীকালীন জামিন মঞ্জুৰ কৰা হৈছে ইয়াকে লৈ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে ইতিমধ্যে আমি উল্লেখ কৰিছোঁ দুলাল বৰাক ট্ৰেঞ্জিট ৰিমাণ্ডত ল'বলৈ দিল্লীত অসম আৰক্ষী দুলাল বৰাক জিম্মাত লৈ শীঘ্ৰেই ৰাওনা হ'ব চৰাইদেউ আৰক্ষীৰ দল দিল্লীৰ 23 হাজাৰী আদালতত হাজিৰ কৰোৱা হৈছিল দুলাল বৰাক চৰাইদেউ আৰক্ষীৰ উপ পৰিদৰ্শকৰ নেতৃত্বত দিল্লীত বাহৰ পাতিছে অসম আৰক্ষীৰ দলটোৱে সম্প্ৰতি দিল্লী আৰক্ষীৰ জিম্মাত আছে দুলাল বৰা যিকোনো মুহূৰ্ততে চিল কৰি দিয়া হ'ব পাৰে দুলাল বৰাৰ কাৰ্যালয় দুলাল বৰা এই যি স্বত্বাধিকাৰী আৰু সেই সংবাদ প্ৰতিষ্ঠানটোতে মই বিগত 7-8 মাহ ধৰি কৰ্মৰত হৈ আছিলোঁ দুলাল বৰাই আচলতে এগৰাকী অপৰাধকাৰী এগৰাকী অপৰাধীয়ে যেতিয়া এটা সংবাদ প্ৰতিষ্ঠানৰ স্বত্বাধিকাৰী হৈছে আৰু তেখেতে আন অপৰাধীসকলক দমন কৰিবলৈ বিভিন্ন সময়ত তেখেতে আৰ টি আই কৰি তেখেতে বিভিন্ন অপৰাধীক তেখেতে দমন কৰিবলৈ চেষ্টা কৰে এক প্ৰকাৰ দমন বুলি ক'লেই ফুল হ'ব তেখেতে ব্লেকমেইল কৰে আৰু ব্লেকমেইল কৰি তেখেতে ধন সংগ্ৰহ কৰে আৰু এই ধন সংগ্ৰহেৰে সেই সংবাদ প্ৰতিষ্ঠান তেখেতে চলাই আছে কিন্তু প্ৰশ্ন হৈছে যে সেইগৰাকী তথাকথিত RTI কৰ্মীৰ বিৰুদ্ধে যি অভিযোগ আজি আনিবলৈ আমি চেষ্টা কৰিছোঁ মই নিজে ভুক্তভোগী কিয়নো তাত যিসমূহ সংবাদকৰ্মী আছে প্ৰায় 100ৰো অধিক সংবাদকৰ্মী আছে আৰু এই সংবাদকৰ্মীসকলক আচলতে তেখেতে বিভিন্ন সময়ত শাৰীৰিক মানসিক অত্যাচাৰ চলাই আহিছে আৰু সেই যিসমূহ সংবাদকৰ্মী আছে সংবাদকৰ্মীসকলক আচলতে ব্যৱহাৰ কৰি আহিছে বিভিন্ন সময়ত আচলতে বিগত সময়ছোৱাত যদি আমি কথা ক'বলৈ যাওঁ যে সেইগৰাকী দুলাল বৰাই এনিভাৰত 24ত যি কৰ্মৰত এগৰাকী মহিলাক তেখেতে শাৰীৰিক তথা মানসিক অত্যাচাৰ চলাইছিল এজন যি কৰ্মচাৰী আছে চাহ কৰা কৰ্মচাৰী সেই কৰ্মচাৰীজনক সেই দুলাল বৰাৰ যি কথা আছে কথাটো দুৱাৰ বন্ধ কৰি আচলতে সেই মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ছাৰক আমাৰ মোৰ কালৰ পৰা আমাৰ পৰিয়ালৰ পৰা আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ যিহেতু 4জনৰ ভিতৰত 3জনকহে গ্ৰেপ্তাৰ কৰিবলৈ ব্যৰ্থ হৈছে আৰু আজি দুলাল বৰাকো 4জনৰ ভিতৰত এজন ইতিমধ্যে আজি জামিন পাইছে বুলি গম পাইছোঁ তেখেতকো যদিহে তদন্তৰ আওতালৈ আনিব পৰাকৈ যদি গ্ৰেপ্তাৰ কৰিব পৰা হ'লহেঁতেন তেতিয়াহ'লে কিছু কথা আৰু মানুহজনৰ লগত জড়িত হৈ থকা কিছু কথা ওলালেহেঁতেন বুলি মই ভাবিছোঁ আৰক্ষী প্ৰশাসনকো ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ ফালৰ পৰা আমাৰ সতীৰ্থ সাংবাদিক বিৰিঞ্চি কুমাৰ ডেকাৰ সৈতে সংযুক্ত হৈছোঁ বিৰিঞ্চি আজি গুৱাহাটীলৈ বা অসমলৈ অনাৰ সম্ভাৱনা আছে দুলাল বৰাক আৰু কি কি তথ্য আছে শেহতীয়াকৈ আপোনাৰ হাতত কাৰ্যালয় চিল কৰা হ'ব পাৰে বুলি যি খবৰ আহিছে সেই সন্দৰ্ভত আৰু কি খবৰ আছে নিশ্চয় চাওক আচলতে যে সমগ্ৰ বিষয়টোক লৈ যিহেতু ইতিমধ্যে গ্ৰেপ্তাৰ হৈছে দুলাল বৰা আৰু দুলাল বৰাৰ সেই ঘটনাটো যে দুলাল বৰা অভিযুক্ত কৰা যিটো ঘটনা আত্মহত্যাৰ ঘটনা সেই ঘটনাটো যিগৰাকী বিষয়া আচলতে তদন্ত কৰি আছে সেই তদন্তকাৰী বিষয়া বৰ্তমান গুৱাহাটীত বাহৰ পাতি আছে আমি তেওঁৰ লগত কালি নিশাও যিহেতু কথা পাতিছিলোঁ যে দুলাল বৰাক আচলতে প্ৰথমতে ডিব্ৰুগড় এয়াৰপৰ্টৰ জৰিয়তে সোণাৰীলৈ আনিব নে গুৱাহাটীলৈ আনিব এই মুহূৰ্তলৈকে কিন্তু সেয়া নিশ্চিত হোৱা নাই কিয়নো এইগৰাকী দুলাল বৰাক লগত লৈ যিহেতু তেওঁৰ কাৰ্যালয় বা তেওঁৰ বাসগৃহত যিহেতু অভিযান চলোৱাৰ তেওঁলোকে পৰিকল্পনা কৰিছে একে সময়তে দুলাল বৰাক যিহেতু ট্ৰেঞ্জিট ৰিমাণ্ডত অসমলৈ আনিব গতিকে সেইগৰাকী দুলাল বৰাক অসমলৈ অনাৰ পাছতে তেওঁ আদালতত হাজিৰ কৰিব লাগিব আৰু আদালতত হাজিৰ কৰিয়েই তেখেতৰ আৰক্ষী জিম্মাত বিচাৰিব লাগিব তাৰ পাছত তেওঁৰ কাৰ্যালয় বা তেখেতৰ বাসগৃহত অভিযান চলাই যিসমূহ নথি পত্ৰ যিসমূহ RTIৰ জৰিয়তে
যিগৰাকী বিজেপি নেতা ইতিমধ্যে আত্মহননৰ দৰে পথ বাছি ল'লে, সেইগৰাকী বিষয়ে কি কি নথিপত্ৰৰ জৰিয়তে আচলতে তেওঁলোকে ব্লেকমেইল কৰিছিল বা কেনেধৰণে RTI কৰিছিল, সেই তথ্যখিনি যিহেতু তেওঁৰ হয় কাৰ্যালয়ত নাইবা তেওঁৰ বাসগৃহত সেইসমূহ নথিপত্ৰ থাকিব। গতিকে তদন্তকাৰী বিষয়াগৰাকী যিহেতু দুদিন ধৰি গুৱাহাটীত বাহৰ পাতি আছে, গতিকে তেখেতৰ এটা কথা স্পষ্টকৈ কৈছে যে দুলাল বৰাক যদি মহানগৰীলৈ লৈ অহা হয় তেতিয়াহ'লে ক্ৰাইম ব্ৰাঞ্চে তেখেতক জিম্মাত ল'ব, আৰু ক্ৰাইম ব্ৰাঞ্চে জিম্মাত লোৱাৰ পাছত যিহেতু দুলাল বৰাৰ বিৰুদ্ধে 32টাতকৈ অধিক গোচৰ ৰুজু হৈ আছে, গতিকে ক্ৰাইম ব্ৰাঞ্চৰ এটা গোচৰত তেওঁক গ্ৰেপ্তাৰ কৰিব। প্ৰথমতে গ্ৰেপ্তাৰ কৰাৰ পাছত তেওঁৰ বাসগৃহ বা কাৰ্যালয়ত অভিযান চলোৱাৰ পাছত পৰৱৰ্তী সময়ত তেওঁ চৰাইদেউ আৰক্ষীক তেখেতসকলে সমজাই দিব। গতিকে এইগৰাকী দুলাল বৰাৰ বিৰুদ্ধে এইবাৰ এটা অসম আৰক্ষীয়ে এটা এনেধৰণৰ প্লেন কৰিছে যাতে তেওঁক দীৰ্ঘদিন যাতে কাৰাগাৰত তেওঁক সোমোৱাই ৰাখিব পাৰে তেনেধৰণৰ ব্যৱস্থা কৰিছে, কিয়নো কালি মুখ্যমন্ত্ৰীগৰাকীও কৈছে যে তেখেতে বিভিন্ন বিভাগত RTI কৰি এক প্ৰকাৰ সন্ত্ৰাস সৃষ্টি কৰি আছিল। গতিকে এইগৰাকী RTI কৰ্মী দুলাল বৰাক যাতে অসম আৰক্ষীয়ে এসেকা দিব পাৰে তাৰ বাবে আচলতে পৰিকল্পনা কৰিছে। সমান্তৰালভাৱে মৃদুপৱন নাথৰ গোচৰতো তেওঁক যিহেতু CM ভিজিলেঞ্চে তলব কৰিছিল, তেওঁ নিৰ্দিষ্ট দিনত তেওঁ হাজিৰ নহ'ল, পৰৱৰ্তী সময়ত তেওঁক CM ভিজিলেঞ্চে ঘৰৰ পৰা আচলতে উঠাই অনা পৰিকল্পনা কৰিছিল যদিও তেওঁ দিল্লীলৈ পলায়ন কৰিলে, দিল্লীত গৈ তেওঁ গ্ৰেপ্তাৰ হ'ল। কিন্তু এই মুহূৰ্তত এই তিনিটা দিশত যে চৰাইদেউ আৰক্ষী, ক্ৰাইম ব্ৰাঞ্চ আৰু CM ভিজিলেঞ্চে তেওঁলোকে নিজাববীয়াকৈ আচলতে যিহেতু তিনিটা ৱেত যিহেতু তেওঁলোকে তদন্ত কৰি আছে, গতিকে এটা গোচৰ যেতিয়া সমাপ্ত হৈ তেওঁ কাৰাগাৰলৈ যাব, পৰৱৰ্তী সময়ত তেওঁ যেতিয়া জামিন লাভ কৰিব বা সেই সমগ্ৰ বিষয়টোত জামিন লোৱাৰ উপক্ৰম হ'ব, তেতিয়া আন এটা আৰক্ষী দলে তেওঁক গ্ৰেপ্তাৰ কৰিব। এই ধৰণে এটা প্ৰচেষ্টা যিহেতু কৰি থকা হৈছে, আৰু আজি হয়তো দিনৰ ভাগত তেওঁ যেতিয়া হয় গুৱাহাটী বা ডিব্ৰুগড় এয়াৰপৰ্টৰ জৰিয়তে যদি তেওঁ সোণাৰীলৈ লৈ অহা হয়, নিশ্চয়কৈ যিগৰাকী তদন্তকাৰী বিষয়া গুৱাহাটীত বাহৰ পাতি আছে তেওঁ সেই কাৰ্যালয় গৈ তেওঁ অভিযান চলাব বা তেওঁৰ বাসগৃহত গৈ অভিযান চলাব। তাত যিসমূহ আচলতে নথিপত্ৰ আছে, যিসমূহ বিভিন্ন নথিপত্ৰৰ জৰিয়তে সেইসমূহ পৰীক্ষা কৰিব, মুঠৰ ওপৰত এতিয়া এখন বৃহৎ জাল এতিয়া পেলোৱা হৈছে দুলাল বৰাৰ ওপৰত। ধন্যবাদ জনাইছো বেৰেঞ্চি। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই দিলে চৰকাৰী অসমীয়াৰ সংজ্ঞা। 6 নম্বৰ দফা অনুসৰি 1951 চনত জন্মগ্ৰহণ কৰাজনেই অসমীয়া। অসমত অসমীয়াৰ সংজ্ঞা দুটা, সাধাৰণতে অসমীয়া বুলি ক'লে এটা সংজ্ঞা, অসমত জন্ম লোৱা, ভাষা সংস্কৃতিক আদৰি লোৱাজনেই অসমীয়া। কিন্তু অসম চুক্তিৰ 6 নম্বৰ দফা অনুসৰি অসমীয়াৰ ভিত্তিবৰ্ষ হৈছে 1951 চন। আচুৰে হোৱা বৈঠকৰ অন্তত এই মন্তব্য কৰে মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই। অসমখনক বিপ্লৱ শৰ্মা কমিটিয়ে দুটা ভাগত ভাগ কৰিছে, এটা ভাগত 51 চলিব, এটা ভাগত 51 নচলে। বিপ্লৱ শৰ্মা কমিটিয়ে কৈছে যে পৌৰসভাত 51 নচলে, গাঁৱত 51 চলিব। গতিকে প্ৰতিবেদনখন আপোনালোকে পঢ়িলেই দুটা সংজ্ঞা আপোনালোকৰ সন্মুখলৈকে আহিব যে অসমীয়া, অসম চুক্তিৰ অসমীয়া এটা বেলেগ ডেফিনেশ্যন, আৰু জেনেৰেল অসমীয়া বুলি ক'লে এটা বেলেগ ডেফিনেশ্যন। কিন্তু আমি আছোক এটা কথা বুজাই দিছোঁ যে বৰাক উপত্যকাত ইয়াক সাঙুৰিব নালাগে। চ' বৰাক ভেলী উইল বি এক্সক্লুডেড ফ্ৰম দ্য ডেফিনেশ্যন অফ আছামিজ।